নমস্কাৰ, মই লীলা দেৱী অন্য এটা ভিডিঅ'লৈ আহিছোঁ, ৰাতিপুৱাই আহিছোঁ, গতিকে সকলোকে সুপ্ৰভাত জনাইছোঁ। আজি আপোনালোকে সোধা প্ৰশ্ন এটাক লৈয়ে ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ ওলাইছোঁ। আপোনালোকে বহুত দিনৰ পৰা এটা প্ৰশ্নই মোক সুধি আছে, আৰু আচলতে সকলো প্ৰশ্নৰ তৎক্ষণাত উত্তৰ দিয়াটো সম্ভৱ নহয়। যিহেতু এই প্ৰশ্নটো আমাৰ নীতি নিয়মৰ ওপৰত ভিত্তি কৰি আপোনালোকে সুধিছে, গতিকে এই প্ৰশ্নটো খপকৈ উত্তৰ দিব পৰা নাযায়। মোৰ নিজৰ সিদ্ধান্তটো জনাব পাৰিলেও এই প্ৰশ্নটোৰ সৈতে জড়িত হৈ থকা কথাবিলাকক অধ্যয়ন নকৰাকৈ বা তাৰ সম্বন্ধে মানুহৰ পৰা নজনাকৈ উত্তৰ দিব নোৱাৰি। গতিকে কিছু দেৰি হ'ল, প্ৰায় আজি এবছৰ ধৰি এটা প্ৰশ্ন আপোনালোকে বহুতে কৰি আছে। সেইটো হ'ল যে আমাৰ যেতিয়া মানে সনাতন ধৰ্মৰ যিবিলাকে সেন্দুৰ পিন্ধে বিয়াৰ পিছত, স্বামীৰ মৃত্যু হ'লে স্বামীৰ ভৰিৰ আঙুলিৰে সেন্দুৰ মচি দিয়া হয়, কিয় আৰু এই বস্তুটোক মই মানো নে নামানো? চিধা কথা, মই এই কথাটো একেবাৰে ভাল নাপাওঁ আৰু নামানো। স্বামীৰ মৃত্যুৰ পিছত পত্নীয়ে এনেও সেন্দুৰ নিপিন্ধে, যেতিয়া তেওঁ গা ধুব তেওঁৰ সেন্দুৰ এনেও মচকাব। জোৰ জুলুম কৰি তেওঁৰ কপালৰ সেন্দুৰ তেওঁৰ প্ৰিয়তম পুৰুষজন ঢুকোৱাৰ পিছত তেওঁৰ ভৰিৰ বুঢ়া আঙুলিৰে মুচি দিয়াৰ কিবা যুক্তি আছে নেকি? এই সম্বন্ধে মই বহুত পঢ়িলোঁ, কেতিয়া কোনে নিয়ম প্ৰৱৰ্তন কৰিছিল সেই সম্বন্ধে কোনো তথ্য নাই। এই কথা ৰামায়ণত নাই, এই কথা মহাভাৰতত নাই, গীতাত নাই, পুৰাণত নাই। কিন্তু কোনে কেনেকৈ কেতিয়া এই নিয়ম প্ৰৱৰ্তন কৰিলে সেই সম্বন্ধেও কোনো তথ্য নাই। মই বহুত পণ্ডিতৰ ওচৰলৈ গ'লোঁ এই কথাটো লৈ, কিন্তু তেওঁলোকেও মোক তেনে শুদ্ধ আৰু সন্মত উত্তৰ দিব নোৱাৰিলে। বহুতে ক'লে যে বিষ্ণুৰূপী দৰাজন যেতিয়া এই পৃথিৱীৰ পৰা, তেওঁৰ স্বামী যেতিয়া এই পৃথিৱীৰ পৰা আঁতৰি যায়, তেতিয়া পত্নীৰ কাৰণে শেষ শ্ৰদ্ধা তেওঁ সেন্দুৰখিনিৰে জনায় যে তুমি যেতিয়া আঁতৰি গ'লা মোৰ জীৱনৰ মোৰ সম্পদ মই তোমাৰ লগতে অৰ্পণ কৰিলোঁ। বহুতে কাৰণ সেইটো বুলিয়ে কৈছে, কিন্তু মই যিখিনি বিবাহ পদ্ধতি অধ্যয়ন কৰিলোঁ তাত কোৱা হয় যে আমাৰ যিটো দৰ্শন, বিবাহৰ দৰ্শন, শুভ বিবাহৰ যিটো দৰ্শন, তাত এগৰাকী বিবাহিতা নাৰীক সেন্দুৰ পিন্ধোৱা হয় তেওঁক লক্ষ্মীৰূপে, তেওঁক পাৰ্বতীৰূপে, তেওঁক লক্ষ্মীৰূপে, তেওঁ যাতে ঘৰখন লক্ষ্মীৰূপে নদন বদন কৰি চলাই নিব পাৰে, তেওঁ যাতে আদ্যশক্তি পাৰ্বতীৰ দৰে সকলো শক্তিৰে মহিমামণ্ডিত হৈ তেওঁ নিজ নতুন গৃহখন য'ত তেওঁ পদাৰ্পণ কৰিব সেই গৃহ যাতে উজ্বলাই তোলাৰ লগতে সেই গৃহৰ সকলো সমস্যা সমাধান কৰিব পাৰে, তাৰ বাবে যাতে তেওঁ শক্তিশালী হয়, সেই প্ৰাৰ্থনাৰে সেন্দুৰ পিন্ধোৱা হয়। গতিকে তেওঁৰ স্বামী যেতিয়া ঢুকায় তেতিয়া জোৰ জবৰদস্তি যদি এই সেন্দুৰ তেওঁৰ ভৰিৰে মচি দিয়া হয়, তেতিয়াহ'লে কিন্তু তাৰ নিগেটিভ প্ৰভাৱহে পৰে। যিটো অধ্যয়নত যিটো মই পালোঁ যে এই যে জোৰ জবৰদস্তি কৰি সেন্দুৰ ভৰিৰে মচি দিয়ে, যিহেতু আমি ঈশ্বৰৰ সন্তান, বিষ্ণু বা শিৱ হিচাপে স্বামীক ধাৰণা কৰি বিবাহ অনুষ্ঠান কৰা হয় আৰু কইনাজনীক, তেওঁৰ পত্নীক লক্ষ্মী বা পাৰ্বতী হিচাপে ধৰি লোৱা হয়। গতিকে বিষ্ণু বা নাৰায়ণ বা শিৱ যিয়ে নকওক, তেওঁ যেতিয়া এই পৃথিৱীৰ পৰা গুচি যায় তেতিয়া লক্ষ্মীৰূপী সেইগৰাকী নাৰীক যদি কোনোবাই অত্যাচাৰ কৰে তেতিয়াহ'লে যিয়ে কৰে তেওঁৰ ওপৰত নিগেটিভ প্ৰভাৱ পৰে। যিয়ে জোৰ কৰি সেন্দুৰ মুচি দিয়ে তেতিয়াহ'লে ঘৰখনত এটা নিগেটিভ প্ৰভাৱ পৰে, যথেষ্ট আৰ্থিক সংকটত পাৰ হ'ব লগা হয় তেওঁলোকৰ সময়, আৰু যিকেইগৰাকীয়ে এই কামটোত সহায় কৰে তেওঁলোকেও কিন্তু পিছৰ পৰ্যায়ত বহুতকেইটা মানসিক দণ্ডৰ বা মানসিক কষ্টৰ সন্মুখীন হ'ব লগা হয়। প্ৰেক্টিকেল কথা এইটো, এই নিয়মটোত আচলতে নিয়মটো হ'ল সেই শ্ৰদ্ধা জনোৱা। গতিকে তেওঁ স্বামীৰ কাৰণেই পত্নীয়ে সেন্দুৰ লয়, গতিকে স্বামী যেতিয়া আঁতৰি যায় পত্নীয়ে সেন্দুৰ নলয়, সেইখিনিলৈ ঠিক আছে, সেইখিনি শুদ্ধ কথা, সেই নিয়মটো ঠিক আছে। কিন্তু জোৰ কৰি মৃত স্বামীৰ ভৰিৰে যদি সেন্দুৰ মচি দিয়া হয় তেতিয়াহ'লে তাৰ নিগেটিভ প্ৰভাৱটো হ'ল যে সেই পৰিয়ালত বহুত দিনলৈ আৰ্থিক সংকট হয়, আৰু যিয়ে
এই কামটোত সহায় কৰে তেওঁলোকৰ মানসিক দণ্ড তেওঁলোকৰ পৰিয়ালত এনেকুৱা কষ্ট কিছুমানৰ উৎপন্ন হয় যাৰ কাৰণে সেই সহায় কৰা মহিলাকেইগৰাকীয়েও মানসিক কষ্ট পাব লগা হয় অন্তৰ্নিহিত নিয়মখিনি কথাখিনি এইখিনি আচলতে নিয়ম কিছুমানৰ কাৰণ কিছুমান থাকে এই নিয়মটোৰ কাৰণটো হ'ল সেই শ্ৰদ্ধা জনোৱা কিন্তু কোনে কেতিয়া এই তাত এটা নতুন নিয়ম সংযোগ কৰিলে ভৰিৰে মুচি দিয়া সেই কথাটোৰ কিন্তু কোনো তথ্য নাই গতিকে ভৰিৰে আচলতে মুচি দিব নাপায় এইটো এটা মানে ভুল ধাৰণা আৰু ভুল নিয়ম কিন্তু এই ভুল নিয়মটো কৰিলে তাৰ নিগেটিভ প্ৰভাৱ পৰাটো কিন্তু খাটাং এইখিনি কথা মই মানে বিবাহ পদ্ধতি অধ্যয়ন কৰি গম পালোঁ আৰু বাস্তৱ ক্ষেত্ৰতো মই দেখিছোঁ যে যিসকলক জোৰ জুলুম কৰি এই কথাটো কৰায় তেওঁলোকৰ পৰিয়ালত বহুত দিনলৈ আৰ্থিক অনাটনৰ সৃষ্টি হয় আৰু যিসকলে এইবিলাক কামত ভাগ লয় তেওঁলোকেও বহুতখিনি মানসিক কষ্টৰ সন্মুখীন হ'ব লগা হয় গতিকে এই নিয়মটো এনেকৈ কৰিব নালাগে যদি স্বামী ঢুকুৱায় তেতিয়াহ'লে সেন্দুৰ নিপিন্ধে তেওঁ যেতিয়া স্নান কৰিব মৃতকক চোতালৰ পৰা লৈ যোৱাৰ পিছত যেতিয়া স্নান কৰে তেতিয়া সেন্দুৰ নিজে নিজে গুচি যায় গতিকে মোৰ কথাখিনি এইখিনিয়ে আপোনালোকে সোধা প্ৰশ্নখিনি এইখিনিয়ে মই বহুতৰ ওচৰলৈ গ'লোঁ বহুতে মোক সেই শ্ৰদ্ধা জনোৱাৰ কথাটোৱে ক'লে কিন্তু তেখেতসকলেও ক'ব নোৱাৰিলে যে এই নিয়মটো কেতিয়া কেনেকৈ কোনে উলিয়াইছিল গতিকে আপোনালোক সকলোকে এই কথাটো ক'লোঁ বৰ এটা আৱেগিক কথা বৰ আচলতে এই নিয়মটো থাকিব নালাগে জোৰ কৰি মানে এনেই দুখনী প্ৰিয়তম পুৰুষজনক হেৰুৱাৰ নিচিনা দুখ বোধহয় ক'তোৱে নাই এখন হাতক এখন হাতেৰে পিতৃ মাতৃয়ে সম্প্ৰদান কৰি যেতিয়া অৰ্পণ কৰে সেই হাতখন যেতিয়া নোহোৱা হৈ যায় সেই দুখনী নাৰীৰ যি দুখ সেই দুখ বা সেই কথা হৃদয়ংগম কৰাটো বৰ কঠিন বৰ কষ্টদায়ক এটা সময়ত আচলতে মানুহে এনেকৈ অন্য এটা কষ্ট দিব নালাগে সেই কষ্টটো দিলে সেই দুখনীৰ অভিশাপত অভিশপ্ত হয় সেইসকল নাৰী যিসকলে এই কাৰ্যটোত সহায় কৰে গতিকে এনেকুৱা কাম নকৰিব আৰু কৰিবও নালাগে মোৰ মতামত এইখিনিয়ে মই যিখিনি তথ্য পালোঁ সেই তথ্যখিনি ইমানখিনিয়ে যদি আপোনালোকে নতুন কিবা এই বিষয়ে তথ্য জানে বা আপোনালোকৰ হাতত যদি কিবা লিখিত তথ্য আছে তেতিয়াহ'লে কমেণ্টত জনাব আচলতে কিছুমান নিয়মৰ কথা কিছুমান পৰম্পৰাৰ কথা কিছুমান চলি অহা নীতি নিয়মৰ কথা আমি সকলোৱে যুক্তিসন্মতভাৱে জনাটো দৰকাৰ আৰু সেইকাৰণে আজি আপোনালোকে সোধা এই প্ৰশ্নটো লৈ মই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ যদি কিবা ভুল হৈছে ক্ষমা কৰিব আৰু যদি আপোনালোকে সহমত প্ৰকাশ কৰে তেতিয়াহ'লে কমেণ্টত জনাব ধন্যবাদ সকলো কুশলে থাকিব নমস্কাৰ।